ভিডিঅ'টোত আমি আলোচনা কৰিছিলোঁ ডু ভাৰ্বটো সাবজেক্ট ইউজিং সাবজেক্ট আই এবাৰ আমি আলোচনা কৰিম ডু ভাৰ্বটো ইউজিং সাবজেক্ট উই আমি ব্যৱহাৰ কৰি আৰু আমি জানো যেনেকৈ ডু ডিড ডান V1 V2 V3 উই ব্যৱহাৰ কৰি আমি চেষ্টা কৰিম কৰোঁ কৰিলোঁ কৰি আছোঁ কৰিয়ে আছোঁ তাৰপাছত কৰিছিলোঁ কৰি উঠিছিলোঁ কৰি আছিলোঁ কৰিয়ে আছিলোঁ কৰিম কৰি উঠিম কৰি থাকিম কৰিয়ে থাকিম এই বাক্যবোৰৰ আমি কেনেকৈ ব্যৱহাৰ কৰিম এই শব্দবোৰ তাৰ বিষয়ে আমি আলোচনা কৰিম আমি দেখিছোঁ যে ইয়াতে কি প্ৰেজেন্ট টেন্সত কৰোঁ আমি কৰিলোঁ আমি কৰি আছোঁ আমি কৰিয়ে আছোঁ পাষ্ট টেন্সত ক'বলৈ গ'লে আমি কৰিছিলোঁ আমি কৰি উঠিছিলোঁ আমি কৰি আছিলোঁ আমি কৰিয়েই আছিলোঁ আমি কৰিম আমি কৰি উঠিম আমি কৰি থাকিম আমি কৰিয়ে থাকিম গতিকে এই গোটেইকেইটাৰ যেনে আমি মই কৰোঁ কৰিলোঁ কৰি আছোঁ কৰিয়ে আছোঁ এই মই কৰোঁ আগতে মই আলোচনা কৰিছিলোঁ গোটেইকেইটা ফৰ্মত আমি জানো আমাৰ প্ৰত্যেকটো টেন্সৰে চাৰিটা ভাগ আছে সিম্পল ইনডিফিনিট টেন্স পাৰফেক্ট টেন্স কণ্টিনিউৱাছ টেন্স আৰু এটা ইয়াতে মিচিং হৈ আছে পাৰফেক্ট কণ্টিনিউৱাছ টেন্স পাৰফেক্ট কণ্টিনিউৱাছ টেন্স এই টেন্সকেইটা আমি প্ৰেজেণ্টৰ কাৰণে গোটেইকেইটা এপ্লিকেবল হয় পাষ্টৰ কাৰণে হয় ফিউচাৰৰ কাৰণে হয় এতিয়া আমি বৰ্তমান উই ব্যৱহাৰ কৰি আমি প্ৰেজেন্ট টেন্সৰ বিষয়ে আলোচনা কৰিম উই ব্যৱহাৰ কৰি প্ৰেজেন্ট টেন্সত আমি চেষ্টা কৰিম প্ৰথম যিটো ভাগ 1 নম্বৰ যিটো ভাগ তাৰ নাম্বাৰ 1ত আমি লিখিম simple tense present indefinite tense so আমি যদি ব্যৱহাৰ কৰোঁ প্ৰথমটো তেতিয়াহ'লে আমি লিখিব লাগিব we do the work আমি কামটো কৰোঁ we do the work আমি কামটো কৰোঁ আমি লগত কি আহি গ'ল কৰোঁ আহি গ'ল আমি কামটো কৰোঁ ইয়াতে যদি সেকেন্ড ভাগটো আমি ব্যৱহাৰ কৰোঁ পাৰফেক্ট টেন্স তেতিয়াহ'লে ইয়াতে হ'ব we have done the work আমি কামটো কৰিলোঁ we have done the work ইয়াতে কৰিলোঁ আহি গ'ল okay so ইয়াত তৃতীয় ভাগটো continuous tense আছে continuous tense যদি আমি ব্যৱহাৰ কৰিব লগা হয় present continuous tense তেতিয়া হ'ব we are doing the work আমি কামটো কৰি আছোঁ এতিয়া কামটো কৰি আছোঁ মই লিখি থকাৰ মুহূৰ্তটো মই কামটো কৰি আছোঁ বা এতিয়া কৰি আছোঁ প্ৰেজেন্ট পাৰফেক্ট বুলি ক'লে we have done the work আমি জাষ্ট কামটো কৰিলোঁ কেতিয়া কৰিলোঁ এই মই মানে মই ক'লোঁ আৰু কামটো কৰা শেষ হৈ গ'ল we have just done the work আমি ইতিমধ্যে জাষ্ট এই মাত্ৰ কামটো কৰিলোঁ we are doing the work আমি কামটো কৰি আছোঁ কামটো শেষ হোৱা নাই আমি কামটো কৰি আছোঁ ইয়াত ব্যৱহাৰ আমি কামটো কৰি আছোঁ ওকে তাৰ পাছত আহিব 4 নম্বৰ আমি কামটো কৰি আছোঁ we have been doing the work ইয়াতে মই since morning লিখিছোঁ ব্ৰেকেটত আমি ৰাতিপুৱাৰ পৰা কামটো কৰিয়ে আছোঁ আমি ৰাতিপুৱা 6টা বজাৰ পৰা আৰু এতিয়া কামটো শেষে হোৱা নাই we have been doing the work আমি কামটো কৰিয়ে আছোঁ okay so ইয়াৰ পাছত আমি আহিম past tenseৰ বিষয়ে আলোচনা কৰিম so past tenseটো আমি কেইটা ব্যৱহাৰ কৰিম 1 2 3 4 ফৰ্ম গতিকে 1টো আছিলে past indefinite বা simple past so simple pastত কৰিছিলোঁ we did the work আমি কামটো কৰিছিলোঁ we did the work আমি কামটো কৰিছিলোঁ
আমি কামটো কৰি উঠিছিলোঁ we had done the work আমি কামটো কৰি উঠিছিলোঁ আমি ইয়াত আৰু এটা লগাই দিম before he came he অহাৰ আগতে আমি কামটো কৰি উঠিছিলোঁ ইয়াতে অতীতত দুটা সিচুৱেশ্যন আছে আমি কামটো কৰিছিলোঁ we had done এই আমি কামটো কৰাটো তেওঁ অহাৰ আগতে তেওঁ অহাটো আৰু আমি কামটো কৰাটো দুটা ইয়াতে মানে সিচুৱেশ্যন আছে গতিকে আমি যেটো কামটো কৰিছিলোঁ হেতু আগতে কৰিছিলোঁ তাৰ পাছতহে তেওঁ আহিছিলে before he came we had done the work before he came okay এতিয়া আমি থাৰ্ড নম্বৰটো আছে continuous we লগত were হয় I was doing the work we were doing the work আমি কামটো কৰি আছিলোঁ he যেতিয়া আহিছিলে আমি কামটো কৰি আছিলোঁ তেতিয়া when he came he যেতিয়া আহিছিলে আমি কামটো কৰি আছিলোঁ অতীততে আমি কামটো কৰি আছিলোঁ গতিকে এই যেটো কৰি আছিলোঁ হয় হেতু we তাৰ পাছত আমি past tense আমি ব্যৱহাৰ কৰিলোঁ কৰি আছিলোঁ ওকে সো আমি কামটো কৰিয়ে আছিলোঁ we had been doing the work for 3 years আমি 3 বছৰ ধৰি কামটো কৰিয়ে আছিলোঁ অতীততে আমি 3 বছৰ ধৰি কামটো কৰি আছিলোঁ তাৰ পাছত কামটো শেষ হৈছিলে ওকে we had been doing the work for 3 years আমি 3 বছৰ ধৰি কামটো কৰিয়ে আছিলোঁ অতীততে কামটো কৰিয়ে আছিলোঁ ওকে সো এতিয়া আমি আকৌ গুছি যাম ফিউচাৰ টেন্সলৈকে ফিউচাৰত কি হয় আমি তাকে চাম এতিয়া ফিউচাৰত আমি যদি চাওঁ আমি ব্যৱহাৰ কৰি প্ৰথমটো হৈছে ইনডিফিনিট তো ফিউচাৰ ইনডিফিনিটত কি হ'ব we shall do the work আমি কামটো কৰিম we shall do the work আমি কামটো কৰিম ইয়াৰ প্ৰথমটো ব্যৱহাৰ হ'ল we shall do the work okay তো ইনডিফিনিট হেক গ'ল perfect future perfect তো future perfect কি হ'ব we shall have done the work before he comes he অহাৰ আগতে আমি কামটো কৰি উঠিম আমি কামটো কৰি উঠিম we shall have done the work আমি কামটো কৰি উঠিম কেতিয়া কৰি উঠিম he যেতিয়া আহিব he অহাৰ আগতে আমি কামটো কৰি শেষ কৰিম he আহি আমি কামটো কৰি শেষ কৰা দেখা পাব ওকে so we shall have done the work আমি কামটো কৰি উঠিম তাৰ পাছত আমি কামটো কৰি থাকিম we shall be doing the work আমি কামটো কৰি থাকিম কেতিয়া কামটো কৰি থাকিম when they come যেতিয়া হিহঁতে আহিব আমি কামটো কৰি থাকিম তাৰ পাছত হিহঁতে আমাৰ লগত সহায় কৰিব ওকে তো আমি কামটো কৰি থাকিম বুলি এনেকৈ বাক্য বা মই কৰি থাকিম মই খাই থাকিম shall be doing okay তো shall have done shall be doing তাৰ পাছত ইয়াৰ পাছত আমি কামটো কৰিয়ে থাকিম we shall have been doing the work আমি কামটো কৰিয়ে থাকিম when they come হিহঁত যেতিয়া আহিব আমি কামটো কৰিয়ে when you come তুমি যেতিয়া আহিবা আমি কামটো কৰিয়েই থাকিম মানে ভৱিষ্যতে আমি কামটো লাগাতাৰ কৰি থাকিম এই 4 নম্বৰ যেটো পইণ্ট আছে ফিউচাৰ পাৰফেক্ট কন্টিনিউয়াছত ইমান আজিকালি ব্যৱহাৰ নহয় তথাপিও আমি লিখিলোঁ গতিকে আমি ইয়াতে গোটাইকেইটা আমি আলোচনা কৰিলোঁ কেনেকৈ হয় আপোনালোকে প্ৰেক্টিছ কৰিব মই আগৰ ভিডিঅ'টোত I লগাই ফেলে কৰিলোঁ এতিয়া we do লগত কৰিলোঁ তাৰ পাছত you do আছে he লগত do আহিব he does আছে ওকে তাৰ পাছত they আহিব they do গতিকে গোটেইবোৰ বাক্য আমি যেতিয়া এনেকৈ প্ৰত্যেকটো টেন্সত প্ৰত্যেকটো ভাগত আমি যেতিয়া
প্ৰেক্টিছ কৰোঁ তেতিয়া আমাৰ গোটেই টেন্সটো ক্লিয়াৰ হৈ যাব আগৰ ভিডিঅ'টোত মই চেষ্টা কৰিম ইউ ডু ইউৰ লগত ডু ব্যৱহাৰ কৰি গোটেই ফৰ্মটো ডু ভাৰ্বটোৱে লৈ পেলাই গোটেই আকৌ এবাৰ লিখিবৰ কাৰণে চেষ্টা কৰিম ইয়াৰ আগৰ যিটো আই ডু ভিডিঅ' আছে আই ডু সেইটো আপোনালোকে চাব পাৰিব আৰু ভিডিঅ'টো যদি ভাল পাইছে বা উপকাৰ বুলি ভাবিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব থেংক ইউ